Hello, welcome back to my channel, Pakhi's tutorial. যিহেতু মই তোমালোকক আগতে যে লাষ্ট লেকচাৰৰ সামাৰিটো দি গৈছো আৰু আজি মই দিবলৈ গৈ আছো দি লাষ্ট লেকচাৰৰ ইম্পৰ্টেন্ট কুৱেশ্যন আনসাৰ্स সো তোমালোকে মোৰ ভিডিওটো একদম ধুনুকে চোৱা আৰু হেৰি ভিডিওটো তোমালোকে পোষ্ট কৰিও ল'ব পাৰা লিখি ল'বা কিন্তু দেই লিখি নললে পাছত প্ৰবলেম হ'ব মই তোমালোকক কপি দি ডাইৰেক্ট দেখুৱা নাই কাৰণ তোমালোকে ভালকে ধৰিব নোৱাৰিবও পাৰা সেইকাৰণে মই অলপ কষ্ট কৰি হলেও লিখি মানে দেখিবা কেনেকৈ দিছো আৰু তোমালোকে যদি এইখিনি কুৱেশ্যন আনসাৰৰ বাহিৰেও বেলেগ কিবা কুৱেশ্যন আনসাৰ বিচাৰা বা কিবা ডাউট থাকে মোক কমেন্টত প্লিজ জনাই দিবা আৰু মোৰ ফাৰ্ষ্ট ভিডিওটোত ইমানবোৰ লাইক আৰু কমেন্ট আৰু ভিউজ ইমানবোৰ মৰম দিয়াৰ বাবে বহুতকে ধন্যবাদ আৰু আগলৈও মোৰ ভিডিওবোৰ চাই যাবা আৰু মই তোমালোকক নিউ ভিডিও এডুকেশ্যনৰ ওপৰত দিবলৈ মানে ৰেডি আৰু তাৰ বাহিৰেও প্ৰেক্টিকেলৰ যিবোৰ জিঅ'গ্ৰাফিৰ বহুত কনফিউজিং হয় সো মই ভাবিছো প্ৰেক্টিকেলৰ কিছুমান বস্তু মানে মই দেখাম কেইদিনমানৰ পাছত এতিয়া যেহেতু লকডাউন চলি আছে তাৰ মাজতে তোমালোকে নপঢ়িলেতো নহব ন ভালকে পঢ়িবা সদায় প্ৰেক্টিস কৰিবা তেতিয়াহে সাকসেস হ'ব পাৰিবা আৰু তাৰ লগতে আৰু কি কম ভিডিওটোৱে চাই লওঁ কেনেকে তাৰ পাছত আৰু কিবা কৈ আছো শেষ হোৱালৈকে চাবা মোৰ ভিডিও ফ্লেমিংগো বুকৰ দি লাষ্ট লেসন চেপ্টাৰ 2 ৰ কিছুমান ইম্পৰ্টেন্ট কুৱেশ্যন আনসাৰ্স দিবলৈ গৈ আছো আৰু তাৰে কুৱেশ্যন নাম্বাৰ 1 টু হ'ল What type of commotion did friends anticipate? Answer: the opening and closing of desks, lesson repeated in unison, and the teacher's great ruler often rapping on the table. These were the commotion of the school that friends anticipate. Ita question tut koise je ki dhornor nedekha kisuman bostu aru asorit dhornor confusing mane bostu dekhisil France আৰু এনসাৰটো হ'ল সিহঁতৰ যিবোৰ ডেস্ক বেঞ্চ হেবোৰ খোলা মানে ওপেনিং এণ্ড ক্লোজিং খোলা মেলা কৰা আৰু যিবোৰ সিহঁতৰ শিক্ষক আছিল সিহঁতে ষ্টুডেণ্টক কিদৰে পঢ়াই জুৰে কৰি আৰু এছাৰিৰে যিটো কুপ দিয়ে মানে যেতিয়া হুলস্থুল হয় প্ৰত্যেকৰে স্কুলত বা কলেজতো এনেকৈ কৰে যে মনে থাকা বা তেনেকে কৰিছিল এইবোৰে বস্তু ফ্ৰেন্ডছে দেখিছিলে স্কুলত Question number 2 What were the unusual things noticed by France on the day of the last lesson? Answer On the day of the last lesson little friends noticed some unusual things that the teacher M. Hamel had worn his beautiful green coat, his frill shirt and the little black silk cap all were embroidered. Actually, he never wore these except inspection and prize days. Moreover, some prominent village people were also joined the school that day. Among them, the old houser, the former mayor, and the former postmaster, and several other besides. A question to সুধিছে যে লাষ্ট লেসনৰ দিনা ফ্ৰান্সে কি কিছুমান অদ্ভুত বস্তু দেখিছিল আৰু এনসাৰটোত কৈছে যে লাষ্ট লেসনৰ পঢ়ুৱা দিনা ফ্ৰান্সে কিছুমান এনেকুৱা অদ্ভুত বস্তু দেখিছিল যেনে এম হেমেলে সেই সেউজীয়া কালাৰৰ ধুনীয়া কোটটো পিন্ধিছিল তাৰ পাছত তাৰ ফ্ৰিল থকা শাৰ্টটো পিন্ধিছিল আৰু তাৰ সৰু সেই কুলা টুপিটো যিটো এমব্ৰইডাৰিং কৰা হৈ আছিল হেতু পিন্ধিছিল যিটো কি কেতিয়াও কিবা স্পেশাল ডে নথবা কিবা প্ৰাইজ দিয়াৰ দিনা বাহিৰে কি পিন্ধাই নাছিল আৰু তাৰ বাহিৰেও কিছুমান গাঁৱৰে মানুহ আহি সিহঁতৰ স্কুলত আছিল হি যেনে Hey old houser, the former mayor, the former postmaster, যেনে সিহঁতৰ আগৰ postmaster জন সিহঁতৰ মানে বহুত ইম্পৰ্টেন্ট মানুহ সিহঁতে হেনাখন স্কুলত আহি জয়েন কৰিছিল Question number 3
Why did M. Hamel write Vive la France before dismissing the class? Answer. Before dismissing the class, M. Hamel wrote Vive la France on the blackboard because he had great respect for the French language. There was an order from Berlin that in the schools of Alsace and Lorraine, the medium of teaching has been transferred into German. He was very upset and trembled with emotion. এই কুৱেশ্যনটোত কৈছে যে ক্লাছ শেষ নোহোৱাৰ আগতে এম হেমেলে বৰ্ডত ভিভ লা ফ্ৰান্স বুলি কিয় লিখিছিল আৰু এনচাৰটো হ'ল ক্লাছ শেষ নোহোৱাৰ আগতে এম হেমেলে ভিভ লা ফ্ৰান্স বুলি ব্লেকবৰ্ডত লিখিছিল কাৰণ তাৰ ফ্ৰেঞ্চ লেংগুৱেজৰ ওপৰত বহুত শ্ৰদ্ধা আছিল আৰু যিহেতু বাৰ্লিনে এটা অৰ্ডাৰ দিছে যে যি দুখন ডিষ্ট্ৰিক্ট এলছেছ আৰু লৰেইন সিহঁতৰ পঢ়ুৱা যিটো আছিল লেংগুৱেজ মানে হ'ল ভাষা সেইটো ট্ৰেন্সফাৰ কৰি ফ্ৰান্সৰ পৰা জাৰ্মান কৰি দিছে আৰু যিখিনি কথা শুনি এম হেমেলৰ বহুত দুখ লাগিছিল আৰু সি বহুত দুখত ভাগি পৰিছিল Number 4. Who according to M. Hamel responsible for their son's inability to read and write their own language? Answer. According to M. Hamel, along with France, the parents of all the students mainly responsible for their sons' inability to read and write their own language because they preferred to put them to work on the farms or at the mills to earn some extra money. Of course, the teacher M. Hamel had been to blame also. এই কুৱেশ্যনটোত সুধিছে যে এম হেমেলৰ মতে সিহঁতৰ ল'ৰা ছোৱালীবোৰ পঢ়িব নিজৰ লেংগুৱেজটো পঢ়িব নোৱাৰাৰ বাবে দায়ী কোন আৰু এনচাৰটোত কৈছে যে এম হেমেলৰ মতে ফ্ৰান্সৰ লগতে তেওঁৰ মাক দেউতাকো দায়ী আছিল সিহঁতে পঢ়িব নোৱাৰাৰ কাৰণে কাৰণ নিজৰ ল'ৰা ছোৱালীখিনিক 2 পইচা ঘটিবৰ বাবে সিহঁতৰ মাক দেউতাকে ফাৰ্ম নতুবা মিলত পঠাইছিল আৰু টিচাৰ হিচাপে এম হেমেলেও নিজকে দায়ী বুলি Question number 5. What a thunderclap these words were to me. What were the words that were a thunderclap to France? Or which words of M. Hamel were seemed like a bolt to France? Answer. Very suddenly, M. Hamel declared in the class that in the schools of Alsace and Lorraine, the medium of teaching has been transferred into German. The new teacher who joined the school in the next day. M. Hamel requested all the students to be very attentive in the last words where seemed like a bolt or thunderclap to France. A question to কৈছে যে What a thunderclap these words were to me. মানে কি যে বজ্ৰপাত পৰাৰ দৰে হৈ গৈছিল এই শব্দকেইটাই আৰু তলৰ কুৱেশ্যনটোত কৈছে যে ফ্ৰেঞ্চৰ কি কেইটানো শব্দ যিকেইটা ফ্ৰেঞ্চে শুনি তাৰ মনত বজ্ৰপাত পৰাৰ দৰে হৈছিল আৰু তলৰ যিটো ৱৰ্ড দিয়া হৈ আছে সেইটো সেম কুৱেশ্যন হয় একে মিন কৰিছে জাষ্ট ৱৰ্ড দুটা চেঞ্জ কৰা হৈছে সেইটো হ'ল থাণ্ডাৰক্লাপ নহলে বা বোল্ট কুৱেশ্যন একেটাই সো যোনটো আহে হেতুকে লিখিব পাৰিবা আৰু উত্তৰটো এনেকুৱা যে অকস্মতে এম হেমেলে কৈছিল যে সিহঁতৰ যি দুখন ডিষ্ট্ৰিক্ট এলছেছ আৰু লৰেইন সিহঁতৰ পঢ়ুৱা লেংগুৱেজটো আছিলে ফ্ৰান্স আৰু কিন্তু বাৰ্লিনৰ পৰা অৰ্ডাৰ অহাৰ পাছতে সেই ফ্ৰান্স লেংগুৱেজটো সলনি কৰি সিহঁতে জাৰ্মান কৰি দিছিল আৰু যাৰ বাবে টিচাৰে মানে কৈছিল যে তোমালোকৰ হয়তো কালি নতুন টিচাৰ আহিব কালিৰ পৰা জয়েন কৰিব আৰু সেই কাৰণে আজি যেহেতু আমাৰ লাষ্ট ফ্ৰেঞ্চ লেশ্যন হ'ব তোমালোক বহুত আজি মানে মন দিয়া ক্লাছত আৰু এইকেইটা কথা শুনিয়ে মানে ফ্ৰান্সৰ মনত কি আহিছিলে থাণ্ডাৰক্লাপ নহলে পৰাৰ দৰে পৰি গৈছিল আৰু এই যে থাণ্ডাৰক্লাপত স্ল্যাশ দিয়া হৈ আছে বা বোল্টৰ মাজত থাণ্ডাৰক্লাপ আৰু বোল্টৰ মাজত হেতু মানে যিটো কুৱেশ্যনত আহে যদি বোল্ট বুলি আহে বোল্ট লিখি দিবা আৰু যদি থাণ্ডাৰক্লাপ আহে তেনে থাণ্ডাৰক্লাপ লিখি দিবা এই এনসাৰটো এইটোৱে হয় Question number 6. Why was there a large crowd in front of the bulletin board? Why did the people usually come there? Answer.
There was a large crowd in front of the bulletin board near the town hall. All the people of Alsace had received all the bad news from there, such as the lost battles, the draft, the order of the commanding officer. But on that day, there was a big news that there was an order from Berlin. The medium of teaching in the schools of Alsace and Lorraine had been transferred into German. এই কুৱেশ্যনটোত কৈছে যে টাউন হলৰ ওচৰত যিখন বুলেটিন বৰ্ড আছিল তাত ইমান মানুহবোৰ কিহৰ কাৰণে ভিৰ কৰি আছিল আৰু মানুহবোৰ একচুৱেলি যায় তাত কিয় সেইবুলি মানে কুৱেশ্যনটোত কৈছে আৰু এনচাৰটো এনেকৈ কৈছে যে সেই টাউন হলৰ ওচৰত বুলেটিন বৰ্ডখনত মানুহ এইবাবেই ভিৰ হৈ আছিল কাৰণ সেই বৰ্ডখনত যিমান যি বেয়া নিউজ মানে বেয়া যিমান বাতৰি থাকে সেই বৰ্ডখনতে মাৰা যায় বেয়া নিউজ যেনেকৈ কিবা যুদ্ধত হাৰিলে কিবা চিঠি বা কিবা থাকিলে নহ'লে বা যিটো কমাণ্ডিং অফিচাৰ থাকে সেইবোৰে যি অৰ্ডাৰবোৰ দিয়ে চব মানে সেই বুলেটিন বৰ্ডখনতে মাৰা যায় আৰু কিন্তু সেইদিনাখন কিন্তু আটাইতকৈ ডাঙৰ বেয়া খবৰটো আছিল যে এটা বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছিল যে সিহঁতৰ যিটো লেংগুৱেজ পঢ়ুৱাৰ এলচেছ আৰু লৰেইন ডিষ্ট্ৰিক্টবোৰৰ সেইটো হ'ল কি যিহেতু কৈ আহি আছোঁ ফ্ৰান্স আৰু সেই কিন্তু ফ্ৰান্স শব্দটো মানে লেংগুৱেজটো সলনি কৰি সিহঁতে কি কৰি দিলে জাৰ্মান Question number 7. What lesson you learned from the prescribed text? Answer. The prescribed text encourage us to read and learn our mother language. It is a spontaneous and birthright to all. When the order demanded M. Hamel to leave the school, then all the people of Alsace and Lorraine could feel the value of and the need of their own language. এই কুৱেশ্যনটোৱে কৈছে যে তোমাৰ এই পঢ়ি যোৱা পাঠটোৰ পৰা তুমি কি বুজিলা আৰু কি শিকিলা এনচাৰটোত কৈছে যে এইটোৰ পৰা এইটোৱেই শিকিলোঁ যে আমাৰ মাতৃভাষাটো আমাৰ বাবে কিমান ইম্পৰ্টেণ্ট হয় আৰু আমি কিমান ভালদৰে শিকিব লাগে আৰু এইটো এটা আমাৰ মানে যিহেতু আমি যোনটো জাগাত আমি হেৰি কৰোঁ বাৰ্থ হওঁ মানে জন্ম হওঁ আৰু সেই জাগাৰ যিটো আমাৰ ভাষা থাকে সেইটো আমাৰ শিকাৰটো আমাৰ দায়িত্ব আৰু সেইদৰে যেতিয়া এলচেছ আৰু লৰিনৰ মানুহবোৰে গম পাইছিল যে এম হেমেলে এই বাৰ্লিনৰ পৰা অৰ্ডাৰ অহাটোৰ বাবে সি স্কুল এৰিব লাগিব তেতিয়াহে সিহঁতে ফিল কৰিব পাৰিছিল যে সিহঁতৰ লেংগুৱেজটো নিশিকাৰ কিমান ডাঙৰ ভুল কৰিছে আৰু নিজৰ লেংগুৱেজটো কিমান ভেলুৱেবল Question number 8. Cite the reason why did France scared of M. Hamel? Answer. As a teacher, M. Hamel was very stricken to the people. He often punished the students for not learning their own language. On that particular day, little Franz especially scared M. Hamel because he had to ask questions about participles, but Franz did not know anything about them. A question to কৈছে যে ফ্ৰান্সে এম হেমেলক ভয় কৰাৰ কাৰণটো কি আছিল আৰু এনচাৰটো হ'ল এজন শিক্ষক হিচাপে এম হেমেল বহুত মানে ষ্ট্ৰিক আছিল বহুত কাৰা আছিল আৰু সি মাজে মাজে ষ্টুডেণ্টক পানিছমেণ্টো দিছিলে মানে কি পানিছমেণ্টো দিছিলে আৰু লগতে সিহঁতৰ নিজৰ লেংগুৱেজটো নপঢ়াৰ বাবে তাক পানিছমেণ্ট দিছিলে আৰু কিন্তু সেই দিনাখন পাৰ্টিকুলাৰ ডে দিনাখন ফ্ৰান্সে বেছিকৈ ভয় খাইছিল কাৰণ তাক পাৰ্টিচিপেলৰ ওপৰত কুৱেশ্যন কৰাৰ কথা আছিল যিটো ফ্ৰেন্সে অলপো একো জানাই নাছিলে Question number 9. The importance of the bulletin board in the town. Give a reasoned answer. Answer. The bulletin board of the town hall was imparting an important role in the district of Alsace and Lorraine. For the last 2 years, people had received all the bad news from there, as about the lost battle, the draft, and the order of the commanding officer. Question that কৈছে যে টাউন হলত বুলেটিন বৰ্ডখনৰ গুৰুত্ব কি আছিল তাৰ কাৰণ লিখা আৰু এনচাৰটোত কৈছে যে সেই বুলেটিন বৰ্ডখন যিখন টাউন হলৰ ওচৰত আছিলে বহুত মানে এটা গুৰুত্বপূৰ্ণ এটা ৰোল প্লে কৰে যেনেকৈ সিহঁতৰ দুখন ডিষ্ট্ৰিক্ট আছিলে এলচেছ আৰু লৰিন সেই এলচেছ আৰু লৰিনত প্ৰায় 2 বছৰ আগৰ পৰাই
মানুহবোৰক বেয়া যিবোৰ খবৰ থাকে যেনে কিবা যুদ্ধত হাৰিলে, কিবা পোষ্টৰ দ্বাৰা কিবা চিঠি পঠালে বা কিবা কমাণ্ডিং অফিচাৰে অৰ্ডাৰ দিলে, সেইবোৰ সকলোবোৰ মানে বাতৰি সেই বুলেটিন বৰ্ডখনতে লগোৱা থাকে। সেইটো কাৰণে মানে বুলেটিন বৰ্ডখনৰ গুৰুত্ব আছিল। চ' তোমালোকে চালা মোৰ ভিডিঅ'টো, কেনেকুৱা লাগিল জনাবা। আৰু যদি কিবা ডাউট বা মই কিবা মিষ্টেক কৰিছোঁ, নাজানো কিবা কৰিলোঁ, ভুল হৈ যাব পাৰে, কাৰণ মই জল্দিকৈ লিখিছোঁ কৰিছোঁ। স্পেলিং ভুল হ'লেও মানে ঠিক কৰি ল'বা আৰু মই যিমান পাৰোঁ তোমালোকক হেল্প কৰিবলৈ ট্ৰাই কৰিম। আৰু সদায় ডাউটখিনি সদায় মোক জনাবা, নহ'লে মোৰ ভাল নালাগিব ন। কিবা ডাউট থাকিলে যদি সেনেকৈ বুজি নাযাবা আৰু মোৰো যদি কিবা ভুল হয় তেন্তে মোকো জনাই দিবা, কাৰণ ময়ো ইমান ডাঙৰ নহয়তো, ভুল মোৰো হ'ব পাৰে কি ঠিক। চ' ভিডিঅ'টো যদি ভাল পোৱা লাইক, শ্বেয়াৰ, কমেণ্ট চব কৰি দিবা। আৰু এইখিনিতে মোৰ ভিডিঅ'টো চেছ কৰোঁ। থেংক ইউ।